খবৰ, সাৱধান হৈ থাকক। ভয়ংকৰ ৰূপত অসমত জাপানীজ এনকেফেলাইটিছ, অসমৰ বিভিন্ন জিলাত সংক্ৰমণ বৃদ্ধি পাইছে। এই মুহূৰ্তৰ এটা ভয়ংকৰ খবৰ, অসমৰ বিভিন্ন জিলাত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছৰ সংক্ৰমণ। ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে সংক্ৰমণ, ভয়ংকৰ ৰূপত অসমত জাপানীজ এনকেফেলাইটিছৰ সংক্ৰমণ। এই মুহূৰ্তৰ এটা ভয়ংকৰ খবৰ, ইজনৰ পাছত সিজন আক্ৰান্ত হৈছে এই ৰোগত ইজনৰ পাছত সিজন আক্ৰান্ত হৈছে। ইখনৰ পাছত সিখন জিলাত সংক্ৰমণ বৃদ্ধি পাইছে, বকুত ভয়াৱহ ৰূপত বিয়পিছে জাপানীজ এনকেফেলাইটিছ, বকুত ভয়ংকৰ ৰূপত জাপানীজ এনকেফেলাইটিছ বিয়পিছে। আৰু দুজনৰ মৃত্যু হোৱাৰ খবৰ আহিছে। আৰু জ্বৰ হ'লেই চিকিৎসকৰ কাষ চাপিবলৈ ৰাইজক আহ্বান জনাইছে চিকিৎসকে। গাহৰি আদি পালন কৰা স্থানত নেট ব্যৱহাৰ কৰিবলৈ আহ্বান, পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিবলৈ আহ্বান জনাইছে চিকিৎসকে। আৰু সজাগতা অভিযান আৰম্ভ হৈছে। আৰু জ্বৰৰ লক্ষণ দেখা মাত্ৰেই পৰামৰ্শ লওক চিকিৎসকৰ। জ্বৰ হ'লে সাধাৰণ জ্বৰ বুলি নাভাবিব, চিকিৎসকৰ পৰামৰ্শ লওক। ঘৰৰ চৌহদ পৰিষ্কাৰ কৰি ৰাখক, হাত দীঘল চোলা পিন্ধি থাকক। পৰাপক্ষত পুৰণা পাত্ৰত পানী জমা হৈ আছে যদি সেই পাত্ৰ আপুনি আঁতৰাই ৰাখক, পেলাই দিয়ক। অৰ্থাৎ পৰিষ্কাৰ পৰিচ্ছন্নতাই মূল। যদি জ্বৰ হোৱাৰ লগে লগে চিকিৎসকৰ কাষ চাপক। সাধাৰণ জ্বৰ বুলি নাভাবিব, বা ওচৰৰ ঔষধালয়ৰ পৰা ঔষধ এটা আনি খাই নাথাকিব, চিকিৎসকৰ কাষ চাপ। হয়তো আপোনাৰো হ'ব পাৰে জাপানীজ এনকেফেলাইটিছ। সাৱধান হওক, ভয় নাখাব, সাৱধান হওক। জ্বৰৰ লক্ষণ দেখা দিলেই চিকিৎসকৰ কাষ চাপক। এটা ভয়ংকৰ খবৰ, বকুত ভয়ংকৰ ৰূপত সংক্ৰমণ বৃদ্ধি পাইছে। আৰু উজনি নামনি মধ্য অসম বিভিন্ন জিলাত এই ৰোগ এতিয়া বিয়পিছে, ভয়ংকৰ সংক্ৰমণ। বহু লোকে মৃত্যু খাবতি লৈছে, বহু ৰোগী এতিয়াও চিকিৎসাধীন, কেইবাজনো লোকে ইতিমধ্যে মৃত্যু খাবতিবলগীয়া হ'ল এই ৰোগৰ বাবে, আৰু বহু লোক এতিয়াও চিকিৎসাধীন। ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছৰ সংক্ৰমণ। কুকুৰাৰ গঁৰাল, গাহৰিৰ গঁৰাল ঘৰৰ পৰা নিলগত ৰাখক, চিকিৎসকে বাৰে বাৰে পৰামৰ্শ দিছে। ৰাইজৰ সজাগতাৰ বাবে সজাগতামূলক কাৰ্যসূচী গ্ৰহণ কৰিছে। আমি পুনৰ কৈছোঁ, এটা ভয়ংকৰ খবৰ, ৰাজ্যত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছৰ সংক্ৰমণ। বকুত ভয়ংকৰ ৰূপত সংক্ৰমণ ঘটিছে জাপানীজ এনকেফেলাইটিছৰ। বকো ব্লক পি এইচ চি, আমাৰ ইয়াত এতিয়া গোটেই অসমত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ ঘটিছে, আৰু বকো এৰিয়াটো দুই এটাকৈ ওলাই আহিছে। আৰু যিহেতুকে পাহাৰীয়া ঠাই আৰু ইয়াত ট্ৰাইবেল এৰিয়া, গাহৰি ইয়াত পোহা হয়, আৰু মেইনলি জাপানীজ এনকেফেলাইটিছ মহৰ পৰা বিয়পে, আৰু এই মহটোৱে গাহৰিক কামোৰে, গাহৰি আৰু বগলীক কামোৰাৰ ফলত সেই মহটোৱে আকৌ গাহৰিৰ পৰা যদি মানুহক কামোৰে তেতিয়াহ'লে এই বেমাৰটো বিয়পে। আৰু যদি মানুহে আঁঠুৱা ব্যৱহাৰ নকৰে, তেতিয়া যদি মহে কামোৰে তেতিয়াহ'লে বেমাৰটো বিয়পাত সহায় কৰে। ইয়াৰ লক্ষণটো জাপানীজ এনকেফেলাইটিছ মেইনলি এই যিটো বেমাৰ, মহে কামোৰাৰ পিছত ইয়াৰ বীজাণুটো, বিশেষকৈ ভাইৰাছ, এইটো ভাইৰেল বেমাৰ, এই ভাইৰাছটো ব্লাডৰ পৰা যায়, মানুহৰ দেহৰ পৰা ব্ৰেইনত যায়, মগজুত যায়, আৰু সেইকাৰণে মগজু ইনভল্ভ হয়। মগজু যেতিয়া এফেক্টেড হয় তেতিয়াহ'লে মানুহজনৰ জ্বৰ উঠে, গোটেই জ্বৰ আৰু ভুল বকিব ধৰে, অজ্ঞান হয়, বমি কৰে, আৰু হঠাতে মানুহজন অজ্ঞান হৈ পৰে, আৰু এদিনৰ জ্বৰতো মানে অজ্ঞান হৈ যোৱাৰ মানে ৰেকৰ্ড আছে। গতিকে মানুহে এই বেমাৰটোক মানে অলপ সাৱধান হ'ব লাগে, মানে ওলাই কৰিব নালাগে, আৰু গাহৰিৰ গঁৰালত চাৰিওফালে যাতে নেট দিয়ে,
আৰু মানুহে যাতে শুবৰ সময়ত এটলিষ্ট আঁঠুৱা ব্যৱহাৰ কৰে, এইটো বহুত ইম্পৰ্টেণ্ট। আঁঠুৱা ব্যৱহাৰ কৰিলে দুটা হয়, এটা মেলেৰিয়া প্ৰতিৰোধ হয় আৰু এইটো জাপানীজ এনকেফেলাইটিছ প্ৰতিৰোধ হয়। বহুতে এই গৰমত আঁঠুৱা ব্যৱহাৰ কৰিব ইচ্ছা নকৰে, বিশেষকৈ আমাৰ ট্ৰাইবেল এৰিয়াত দেখা গৈছে। গতিকে মই ৰাইজক অনুৰোধ কৰিছোঁ আঁঠুৱা ব্যৱহাৰ কৰা, আৰু সন্ধিয়া সময়ত ধূপ ধূনা ধোঁৱা দিয়ে যাতে মহবিলাক আঁতৰাই লৈ যায়। আৰু আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ পৰা আমি ফগিং কৰি আছোঁ, ফগিং মানে এই ধোঁৱা দি আছোঁ এইবিলাক জেগা, যিবিলাক জেগাত আমাৰ প্ৰাদুৰ্ভাৱ ঘটিছে। তথাপি আৰু ৰাইজৰ সজাগতা লাগিব। আমি আই চি মেটে অলপতে আমাৰ এখন মিটিঙো হৈছে বক অঞ্চলত চাৰ্কল অফিচাৰত গাঁওবুঢ়াসকলক লৈ, তেওঁলোকৰ লগত মই কথা হৈছোঁ, যিমানখিনি পাৰোঁ এই বেমাৰটোৰ বিষয়ে অৱগত কৰাইছোঁ ৰাইজৰ সচেতনতাৰ কাৰণে। ৰাইজ অকলে হেল্থ ডিপাৰ্টমেণ্টে এই বেমাৰটো প্ৰতিৰোধ কৰিব নোৱাৰে, ৰাইজৰ সহায় সহযোগিতা লাগিব। ৰাইজে সহায় সহযোগিতা কৰিলে আমাৰ ডিপাৰ্টমেণ্টে আমি সাজু আছোঁ। বেমাৰ হ'লে জ্বৰ হ'লে লগে লগে যাতে ডক্টৰক দেখুৱায়, মানে ঘৰত পুহি ৰাখিব নালাগে। আৰু মানে হাত দীঘল কাপোৰ পিন্ধে সন্ধিয়া সময়ত, ধূপ ধূনা জ্বলাই ধোঁৱা দিয়ে, আঁঠুৱা যাতে ব্যৱহাৰ কৰে, এইখিনি ৰাইজৰ।